আমি খুব লাজ পাইছোঁ আৰু দুখ, আমি খুব লাজ পাইছোঁ আচলতে। মই এজন বিধায়ক, তেখেত এজন সাংসদ, ভাৰতবৰ্ষৰ ৰাজনীতিত বিধায়ক আৰু সাংসদৰ যিটো ভূমিকা থাকিব লাগে সেই ভূমিকাত তেখেতে আচলতে এটা ডাঙৰ ডাঙৰ আঘাত খান্দিছে। এজন সাংসদ হিচাপে, এজন এজন দলৰ সভাপতি হিচাপে এনেকুৱা বিৰূপ মন্তব্য দিছে, যি মন্তব্যৰ ওপৰত বক্তব্য ৰাখিবলৈ আচলতে আমাৰ লাজ লাগে। কৈছে যে অসম হিন্দু ল'ৰা আৰু ছোৱালীয়ে পলমকৈ বিয়া পাতে আৰু এই সময়টোত বিভিন্ন অসামাজিক কামত তেখেতসকল লিপ্ত থাকে। আমি অতিকৈ লাজ পাইছোঁ। মোৰো মা আছে, মোৰো ভণ্টি আছে, মোৰো ভাই আছে, মোৰো ছোৱালী আছে। মই বদৈন আজমল ডাঙৰীয়াক সুধিছোঁ যে আপুনি আপোনাৰ নিজৰ মাতৃ নিজৰ ভণ্টি নাই নেকি বাৰু? এনেকুৱা ধৰণৰ মন্তব্যই গোটেই অসমখনত আজি এটা একেবাৰে বেলেগ ধৰণৰ পৰিৱেশলৈ গুচি গৈছে। আমি বদৈন আজমল ডাঙৰীয়াক কৈছোঁ যে আপোনাক মৌলানা বুলি চবে সন্মান কৰে, আজিৰ পৰা আপোনাৰ মৌলানা নামটো আপোনাৰ নামৰ আগৰ পৰা আপুনি গুচাই দিয়ক। আৰু মুছলমান সমাজকো কৈছোঁ যে আপোনালোকে সকলো মুছলমান সমাজে তেখেতক ধিক্কাৰ দিয়ক আৰু তেখেতৰ ওপৰত এটা আইনী ব্যৱস্থা ল'বলৈ মই আহ্বান কৰিছোঁ। এইজন বদৰিন আজমল ডাঙৰীয়া এতিয়া অসমৰ দ্বিতীয়জন ঔৰংগজেব বুলি আজি মই আপোনালোকৰ আগত কৈছোঁ। দ্বিতীয়জন মোগল আকৌ ইয়াত আৱিৰ্ভাৱ হৈছে। এইখন অসমত মা কামাখ্যাৰ আৱিৰ্ভাৱ আছে, এইখন অসমত গুৰুজনাৰ আশীৰ্বাদ আছে, এই অসমত লাচিত বৰফুকনৰ অসম, এইখন বদৰিন আজমলৰ অসম নহয়। তেখেতৰ এনেকুৱা মন্তব্যই গোটেই অসমীয়া সমাজখনক এটা বিভ্রান্তি কৰিবলৈ চেষ্টা কৰিছে। কোনো কাৰণত এইজন মানুহক অসমৰ ইতিহাসত কেতিয়াও ক্ষমা নকৰে। ৰাজনীতি আপুনি কৰক, ইমান নিষ্কৃত ৰাজনীতি আপুনি কেতিয়াও নকৰিব। ৰাজনীতিৰ ঊৰ্ধত আমি সমাজ আছোঁ। আজি বহুতে ক'ব পাৰে যে মই হিন্দু হিচাপে, মই বিজেপি হিচাপে বিজেপিকৰণ কৰিবলৈ গৈছোঁ। আচলতে সেইটো নহয়। মই এজন অসমীয়া হিচাপে তেখেতৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ কৰিছোঁ। এনেকুৱা মন্তব্য ৰাখিব নালাগে। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছে যে চাৰি পাঁচজনী ছোৱালী ঘৰলৈ লৈ আহক, লাভ জেহাদ কৰক। আপুনি লাজ নাপায়? অসমৰ মুখ্যমন্ত্ৰীজনে আজি অসমৰ বিভিন্ন সামাজিক কামত তেখেতে আজি কি ধৰণৰ কাম কৰি আছে। এনেকুৱা পৰিৱেশত এইজন মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে যি মন্তব্য ৰাখিছে তেওঁ, সেইজন বদৰিন আজমল ডাঙৰীয়াকো আমি ধিক্কাৰ দিছোঁ আৰু লাজ পাইছোঁ এজন বিধায়ক হিচাপে মই। আৰু সাংসদ হিচাপে আপুনি যি কাম আজি কৰিলে, অসমৰ ইতিহাসত কোনো অসমীয়াই, কোনো হিন্দুৱে আপোনাক ক্ষমা নকৰে। কংগ্ৰেছে সদায় আমি যি কামেই নকৰোঁ আমাৰ বিৰুদ্ধাচৰণ কৰে। তেওঁলোকে কয় যে কংগ্ৰেছ অৰ্থাৎ UDF আৰু BJP মিলি আছে। মই আপোনালোকক প্ৰশ্ন কৰিছোঁ, যদি আপোনালোকৰ লগত যদি বদৈন আজমল ডাঙৰীয়াৰ একো সম্পৰ্ক নাই, সোনিয়া গান্ধীৰ পৰা আপোনালোকে কিয় লেটাৰখন উদ্ৰ কৰিব নোৱাৰে? এলায়েন্সৰ লেটাৰখন উদ্ৰ কৰক, দেখুৱাই দিয়ক, দেখুৱাই দিয়ক যে আমাৰ এলায়েন্স নাই বুলি। এইবিলাক তেখেতসকলৰ সদায় নাটক চলে। মিয়া মিউজিয়ামেই হওক আৰু হিন্দু মহিলা বা পুৰুষক যি অপমান তেওঁলোকে কৰিলে, সেই অপমান আমি সহ্য কৰিব নোৱাৰোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক যি ধৰণে তেখেতসকলে টোৱাইছে, অসমৰ ৰাইজে তেখেতসকলক ইতিহাসত কেতিয়াও ক্ষমা নকৰে। মই আহ্বান জনাইছোঁ অসম চৰকাৰক, এইজন বদৰুদ্দিন আজমলৰ বিৰুদ্ধে, এইজন ঔৰংগজেৱৰ বিৰুদ্ধে, এইজন মোগলৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'বলৈ মই আজি আপোনালোকৰ ওচৰত আহ্বান জনাইছোঁ। এজন ৰাজনীতিবিদ হিচাপে আমি ৰাজনীতি কৰোঁ, আমি ৰাজনীতিত আহিছোঁ, নতুন জেনেৰেশ্যনে ৰাজনীতি কৰিব, এই ধৰণৰ মন্তব্যই নতুন জেনেৰেশ্যনক, নতুন যুৱ প্ৰজন্মক বা নতুন পুৰুষ বা নতুন ডেকা ল'ৰা ছোৱালীক আজি এটা আঘাত খান্দিছে। ৰাজনীতিৰ ঊৰ্ধত থাকি এনেকুৱা ধৰণৰ মন্তব্য ৰাখিব নালাগে, ৰাজনীতি কৰিব লাগে। ইমান তললৈ, ইমান ঘৃণনীয়, সেইকাৰণে তেখেতক আমি আজি দ্বিতীয়জন ঔৰংগজেব বুলি কৈছোঁ। এনেকুৱা ধৰণৰ মন্তব্যই অসমত যদি কালি এটা অপ্ৰীতিকৰ সৃষ্টি হয়, তাৰ কাৰণে কিন্তু বদৈন আজমল ডাঙৰীয়া আপুনি দায়ী হ'ব। আৰু অসম চৰকাৰক তৎকালীনভাৱে তেখেতৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'বলৈ আহ্বান জনায়। মই অকল ক'লে নহ'ব, সমগ্ৰ অসমে তেওঁৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ কৰিব লাগিব। আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক, মন্ত্ৰী, সাংসদ, কাৰ্যকৰ্তাসকলে কালিৰ পৰাই বিষেদগাৰ কৰিছে, আপোনালোকে দেখিছে বিভিন্ন মাধ্যমত। এই কামখিনি অসমৰ ৰাইজে নিজে আগবাঢ়ি আহিব লাগিব। মই ভাবোঁ যে অসমৰ ৰাইজে আগবাঢ়ি আহিব। আমাৰ কিন্তু মুছলমান বিৰোধী আমাৰ উদ্দেশ্য নাই। আমি অসমীয়া মুছলমান আৰু অসমীয়া হিন্দু আমি সদায় একত্ৰিত হৈ আছোঁ। তেওঁৰ যি মনোভাৱ, তেওঁৰ এই যে মনোভাৱটোত এইটোৱে প্ৰকাশ পাইছে, তেওঁৰ যিটো পূৰ্বপুৰুষ এই অসমত থাকিব নোৱাৰে। নিশ্চয় বাংলাদেশ দলে পাকিস্তানৰ এই পূৰ্বপুৰুষ, তেওঁৰ এবাৰ DNA টেষ্ট কৰিব লাগে আৰু DNA তেওঁৰ আচল চৰিত্ৰ ওলাই পৰিব। তেখেতসকলৰ একো নাই। তেখেতসকলে তিনিজনী বিয়া পাতে, চাৰিজনী বিয়া পাতে, দহটা সন্মান জন্ম দিয়ে,
কিন্তু আমাৰ হিন্দু মানুহে এই কামটো কৰিব নোৱাৰে। আমাৰ বিয়া এজনৰ লগতে হ'ব আৰু সম্পূৰ্ণ সনাতনী ধৰ্মত আমাৰ বিয়া হয়, সেইকাৰণে তেখেতসকলৰ মুখৰ কথাৰ কি ভেলু আছে। কিন্তু আমি আমি অসমৰ আইক সন্মান কৰোঁ, অসমৰ মাতৃক আমি সন্মান কৰোঁ। এই সন্মান, এইখন মূলা গাভৰুৰ দেশ, এইখন কনকলতা ৰাজ্য, এই ৰাজ্যত এনেকুৱা ধৰণৰ মন্তব্য কেতিয়াও শোভা নাপায় আৰু ভৱিষ্যতে তেওঁক কেতিয়াও অসমৰ মহিলাই, অসমৰ আই মাতৃয়ে তেওঁক ক্ষমা নকৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।